Hello, my dear students. আজি মই তোমালোকক সমান্তৰাল প্ৰগতিৰ বিষয়ে ক'বলৈ যাম। সমান্তৰাল প্ৰগতি এইটো তোমালোকৰ ক্লাছ 10 ৰ চেপ্টাৰ। ইংলিছত ইয়াক Arithmetic Progression বুলি কয়। চেপ্টাৰটোৰ নাম্বাৰ হ'ল 5। সমান্তৰাল প্ৰগতি কি বুজাবলৈ গ'লে মই তোমালোকক কেইটামান উদাহৰণ দিব বিচাৰিছো। Arithmetic Progression। প্ৰথমতে তোমালোকে চাবা মই কেইটামান প্ৰগতি লিখিছো। প্ৰগতি মানে আমি আগবাঢ়ি গৈ থকা। ঠিক আছে। 1 2 3 4 এনেধৰণে লিখি গৈছো। তাৰমানে ইয়াৰ পিছতো তুমি গম পাইছা ইয়াৰ পিছতো কিমান হ'ব। নিশ্চয় 5 হ'ব, 6 হ'ব, 7 হ'ব এনেকৈ গৈ আছে। কাৰণ তোমালোকে লক্ষ্য কৰিছা যে 1 1 1 কে বাঢ়ি গৈ আছে। দুই নম্বৰটো চাবা 2 4 6 8 লিখিছো। তাৰমানে কি ইয়াতে 2 বাঢ়িলে, 2 বাঢ়িলে, 2 বাঢ়িলে, তাৰপিছতো 10 হ'ব, তাৰপিছত 12 হ'ব, তাৰপিছতো 14 হ'ব। দেন এক্সাম্পল 3 ললো মই। প্ৰথমটো 5 10 15। ইয়াত তোমালোকে দেখিছা যে যদি চোৱা ভালকে এটা 5 বাঢ়িছে, ইয়াত 5 বাঢ়িছে। নেক্সট কিমান হ'ব 20 হ'ব, তাৰপিছত 25 হ'ব, তাৰপিছত 30 হ'ব, হয়নে? নেক্সট তোমালোকে চাবা মই বেলেগ এটা উদাহৰণ লৈছো। ইয়াতে প্ৰথমটো প্ৰগতি লিখিছো 100, তাৰপিছত 97, তাৰপিছত 94, তাৰপিছত 91। তাৰমানে ইয়াত তোমালোকে দেখিছা যে কমি কমি গৈ আছে। 100 পৰা 97 3 কমিলে, 97 পৰা 94 3 কমিলে, 94 পৰা 91 3 কমিলে। এই যে সমান সমানকে কমি গৈছে। তোমালোকে নেক্সট টাৰ্মকেইটা পদকেইটা লিখি যাব পাৰিবা। ইয়াতো তোমালোকে চাবা -3 -7 -8 11 -15। অৰ্থাৎ এইটো কমি কমি গৈ আছে। এইটো দেখাত 3 7 11 15 বাঢ়ি গৈছে, কিন্তু এইটো মাইনাছত থকাৰ কাৰণে এইটো কমি গৈ আছে। এটা নাম্বাৰ লাইনত যদি আমি এই ভেলুকেইটা পুট কৰি চাওঁ, তেতিয়া আমি গম পাম ই সদায় লেফ্ট চাইডত গৈ থাকিব। লেফ্ট চাইডত গৈ থকা মানে কি ভেলুটো কমি কমি গৈ থকা। আৰু এইটো সমান সমানকে কমিছে। -4 কমিলে, দেন -4 কমিলে, এটা -4 কমিলে, এটা -19 হ'বগে। এনেধৰণে সমান সমানকে কমি কমি গৈ আছে। Number 3, 15x, then 13x, then 11x, 9x. ইয়াৰ পৰা ইয়াতো চালে 2x কমিলে, ইয়াৰ পৰা ইয়ালে 2x কমিলে, ইয়াৰ পৰা ইয়ালে 2x কমিলে, এইটো 7x হ'ব, এইটো 5x হ'ব, এইটো 3x হ'ব। তেনেধৰণে কমি কমি গৈ আছে। তাৰমানে সমান সমানকে কমিলে। এতিয়া তোমালোকে আৰু কেইটামান উদাহৰণ চাব পাৰা। মই যিকেইটা উদাহৰণ ইয়াত লিখিছো 2 5 7 10 15 22 আৰু গৈ আছে। ইয়াৰ পৰা যদি চাওঁ ইয়াত 3 বাঢ়িলে, কিন্তু 2 হে বাঢ়িলে। ইয়াত 3 বাঢ়িলে, ইয়াত 5 বাঢ়িলে, কিন্তু 7 বাঢ়িলে। ইয়াৰ পিছতো আমি ক'ব নোৱাৰো একজেক্টলি কিমান বাঢ়িছে, কাৰণ খেলি মেলিকে বাঢ়িছে। এটা -50 -47। ইয়াতে হ'ল 3 বাঢ়ি গ'ল, তাৰপিছত আকৌ ইয়াত 2 বাঢ়িলে, ইয়াতে আকৌ বেলেগ এটা বাঢ়িলে। গতিকে সমান সমানকে বহা নাই, হয়নে? ইয়াত চালো 2x 9x, তাৰমানে 7x বাঢ়িলে, 9x পৰা 11x 2x বাঢ়িলে অনলি, আৰু 11x পৰা -7x হ'ল। এইটো বহুতখিনি কমি গ'ল। গতিকে আমি একেধৰণৰ সংখ্যা বাঢ়ি যোৱা বা কমি যোৱা ইয়াত পোৱা নাই। কিন্তু আগৰ উদাহৰণ দুটাত যদি চাওঁ, একেধৰণৰ সংখ্যা কমিছে বা ইয়াত একেধৰণৰ সংখ্যা বাঢ়িছে। ইয়াত 1 1 কে বাঢ়িছে, ইয়াত 2 2 কে বাঢ়িছে, ইয়াত 5 5 কে বাঢ়িছে। ইয়াত তোমাৰ 3 3 কে কমিছে, ইয়াত তোমাৰ -4 কে কমিছে, ইয়াত তোমাৰ 2x 2x কে কমিছে। তো সমান সমানকে কমিছে। কিন্তু এইখনত যদি চাওঁ আমি ইয়াৰ প্ৰগতিসমূহ কোনো ধৰণৰ এটা নিৰ্দিষ্ট ৰুলত, নিয়মত বা কোনো সংখ্যাত, নিৰ্দিষ্ট সংখ্যা এটাত বাঢ়িছে বা কমিছে বুলি ক'ব নোৱাৰো। গতিকে আমি এই প্ৰথম দুটা ছেটৰ এই শ্লাইড দুখনৰ যি উদাহৰণ আমি চালো, এইখন আৰু এইখন, এই দুটা উদাহৰণ আমি ক'ব পাৰো যে এইকেইটা সমান্তৰাল প্ৰগতিত আছে। কাৰণ সমান্তৰাল প্ৰগতিত কি কাৰণে আছে? ইহঁতৰ সাধাৰণ অন্তৰটো, সাধাৰণ অন্তৰ মানে কি যিটো সমান সমান পাৰ্থক্য হৈছে তাক সাধাৰণ অন্তৰ বুলি কোৱা হয়। সেই সাধাৰণ অন্তৰটো সমান। এতিয়া এই যে মই লিখিছো the first two types of sequences are called arithmetic progression. অসমীয়াত ইয়াকে সমান্তৰাল প্ৰগতি বুলি কোৱা হয়। এই প্ৰথম যি দুখন মই শ্লাইড দেখুৱালো সেই ধৰণৰ প্ৰগতি কেইটা। পিছৰখন যোনটো শেষৰ প্ৰগতি মই দেখাইছিলো এইকেইটা, ইয়াত কোনো নিৰ্দিষ্ট নিয়মত কমা বা বহা নাই, এইটো সমান্তৰাল প্ৰগতি নহয়। ইয়াৰ কোনো বেলেগ নাম নাই, কিন্তু সমান্তৰাল প্ৰগতি নহয়। এতিয়া সমান্তৰাল প্ৰগতিৰ প্ৰথম পদটো সদায় এই আখৰটো ব্যৱহাৰ কৰা হয়, এ। আৰু সাধাৰণ অন্তৰ মানে যি কৈছো যে দ্বিতীয় পদৰ পৰা প্ৰথম পদ বিয়োগ কৰিলে যিমান পাম, তৃতীয় পদৰ পৰা দ্বিতীয় পদ বিয়োগ কৰিলে যিমান পাম, চতুৰ্থ পদৰ পৰা তৃতীয় পদ বিয়োগ কৰিলে যিটো পাম, মানে সমান সমানকে যিটো বাঢ়িছে বা কমিছে সেই সংখ্যাটোকে আমি সাধাৰণ অন্তৰ বুলি কওঁ। ইংলিছত কমন ডিফাৰেন্স বুলি কয়, আৰু তাক সাধাৰণ অন্তৰ বুলি অসমীয়াত কোৱা হয়, আৰু প্ৰথম আখৰটো ডি বুলি ব্যৱহাৰ কৰা হয়। এতিয়া চাচোন, এটা সমান্তৰাল প্ৰগতিৰ প্ৰথম পদটো যদি এ হয় আৰু যদি সাধাৰণ অন্তৰটো ডি হয়, তেতিয়াহ'লে তাৰ প্ৰগতিবোৰ কেনেধৰণে হ'ব? এ হ'ব প্ৰথম পদ, তাৰপিছৰটো ডি বাঢ়ি গ'ল
বা কমি গ'ল a plus d তাৰ পিছৰটো d আকৌ বাঢ়িলে বা কমিলে ইয়াৰ লগত a plus 2d হ'ল এই পদটো কি হ'ব ইয়াৰ লগত আকৌ d বাঢ়িলে বা কমিলে a plus 3d হ'ল তেনেধৰণে a plus 4d a plus 5d a plus 6d এনেধৰণে বাঢ়ি বাঢ়ি গৈ থাকিব যদি আমি সেই পদখিনিকে চাওঁ এক প্ৰথম পদ দ্বিতীয় পদ তৃতীয় পদ চতুৰ্থ পদ পঞ্চম পদ মই ইয়াত t1 t2 t3 t4 t5 এনেধৰণে লিখিছো t1 মানে হ'ল a t2 মানে হ'ল a plus d t3 মানে a plus 2d t4 মানে a plus 3d t5 মানে a plus 4d এতিয়া যদি আমি a plus 4d আমি উল্টা ফালৰ পৰা যাওঁ এতিয়া এইফালৰ পৰা যাম যদি চাওঁ আমি a plus 4d ইয়াক লিখিব পাৰি 4 মানে 5 minus 1 a plus 5 minus 1 into d বুলি লিখিব পাৰি that means equal to a plus 4d t5 equal to a equal to a plus 5 minus 1 into d তেনেকৈ 3d to 4 minus 1 d লিখিব পাৰি so t4 equal to a plus 4 minus 1 into d t3 কিমান হ'ব 2 to লিখিব পাৰি 3 minus 1 আৰু t2 to a plus d সেইটো a plus 2 minus 1 into d বুলি লিখিব পাৰি এনেধৰণে যদি আমি গৈ থাকো t2 মানে a plus 2 minus 1 into d t4 মানে a plus 4 minus 1 into d t5 মানে a plus 5 minus 1 into d t6 কিমান হ'ব a plus 6 minus 1 into d t10 কিমান হ'ব a plus 10 minus 1 into d t100 কিমান হ'ব a plus 100 minus 1 into d t1000 কিমান হ'ব a plus 1000 minus 1 into d তেনেধৰণে n কিমান হ'ব a plus n minus 1 into d এইটোকে আমি কওঁ nতম পদ এতিয়া কথাটো হ'ল মই মোৰ কিতাপ এইখনত মই ইয়াত tn বুলি লিখিছো কিন্তু তোমালোকৰ কিতাপখনত tn ৰ ঠাইত an হে আছে an মানে nতম পদ বুজায় tn মানে nতম পদ বুজায় বহুত ইংলিছ ৰাইটাৰ কিতাপে বা বিভিন্ন ধৰণৰ কিতাপত tn লিখা হয় কিন্তু আমাৰ কিতাপখনত যেহেতু an লিখা আছে গতিকে আমি an বুলি ব্যৱহাৰ কৰিম এতিয়া why nth term is required এই nতম পদটো কি কাৰণে দৰকাৰ that in an arithmetic progression we may be asked to find any number of terms আমাৰ এটা সমান্তৰাল প্ৰগতিত যিকোনো এটা পদৰ বিষয়ে আমাক সুধিব পাৰে ধৰিলোৱা এক্সাম্পল 2 5 8 11 যিটো সমান্তৰাল প্ৰগতি ইয়াত যদি আমাক কয় 100 টাৰ্মটো কোৱা 100 টাৰ্মটো ক'ব লাগে তেতিয়া আমি 100 টাৰ্মটো ফটকে কৈ দিব নোৱাৰো এনেকে চাই মেলি বা 500 টাৰ্মটো কৈ দিব লাগে 500 টাৰ্মটো কিমান হ'ব আমি ফটকে কৈ দিব নোৱাৰো but by using the nth term formula এই nth term formula টো যদি আমি ইউজ কৰো এইটো ব্যৱহাৰ কৰো তেতিয়াহ'লে আমি কৈ দিব পাৰিম ইয়াত কেৱল আমাক প্ৰয়োজন কি a লাগে n লাগে আৰু d লাগে এটা 500 টাৰ্ম বুলি কৈ দিলে n ৰ মান 500 আৰু a মানে প্ৰথম পদ সাধাৰণ এই তোমাৰ সমান্তৰাল প্ৰগতিটোৰ প্ৰথম পদ ইয়াতে 2 দিয়া আছে আৰু কিমানকে বাঢ়িছে 3 বাঢ়ি আছে গতিকে d হ'ল তোমাৰ 3 তেনেধৰণে আমি যদি বহাই দিওঁ a 500 পাই যাম nth টাৰ্মৰ ফৰ্মুলাটো হৈ গ'ল an equal to a plus n minus 1 into d ইয়াত মই এটা আৰু এটা কথা লিখিছো an also represents the last term of the arithmetic progression কেতিয়াবা সমান্তৰাল প্ৰগতিটোৰ একেবাৰে শেষৰ পদটো দিয়া থাকে সেই শেষৰ পদটো an এ বুজোৱা হয় অন্তিম পদ বা শেষ পদ আৰু nth পদ বুলি কয় nth টাৰ্ম বুলি কয় এতিয়া যিয়ে হওক nth টাৰ্ম আৰু শেষ পদ বা অন্তিম পদ একেটাই কথা ঠিক আছে এতিয়া মই ইয়াৰ উদাহৰণ ল'বলৈ মই তোমালোকৰ কিতাপৰ পৰাই এটা উদাহৰণ ল'ব বিচাৰিছো উদাহৰণটো চোৱা কিতাপখনতে চোৱা এইকেইটা উদাহৰণ কিছুমান দিয়া আছে মই যিবোৰ উদাহৰণ দেখুৱালো তাতো এই ধৰণৰ সমান্তৰাল প্ৰগতিৰ উদাহৰণ কিছুমান ইয়াত দিয়া আছে এক্সাৰচাইজ 5.1 ইয়াৰ তলৰ অৱস্থাকেইটাৰ কোনকেইটা সমান্তৰাল প্ৰগতি বুজাইছে আমি ক'ব লাগে এতিয়া চোৱা প্ৰথম প্ৰশ্নটো হৈছে the taxi fare after each kilometer when the fare is rupees 15 for the first kilometer and rupees 8 for each additional kilometer তাৰমানে প্ৰথম 1 কিলোমিটাৰ 15 টকা দাম আৰু তাৰপিছত তুমি যিমানে 1 কিলোমিটাৰকে গৈ থাকিবা 8 টকাকে ভৰি গৈ থাকিব লাগিব প্ৰথম 1 কিলোমিটাৰ যাতে 15 টকা 2 কিলোমিটাৰ গ'লে কিমান হ'ব 15 8 23 টকা হ'ব 3 কিলোমিটাৰ গ'লে কিমান হ'ব 23 যোগ 8 31 টকা 4 কিলোমিটাৰ গ'লে কিমান হ'ব 31 যোগ 8 39 টকা হ'ব এনেধৰণে প্ৰগতিটো আমাৰ কি হ'ল 15 23 then 31 then 39 ডট এনেকে আমি চাওঁ যদি যে প্ৰত্যেকটো পদত কি হৈছে 8 কে বাঢ়ি গৈ আছে that means সমানকে বাঢ়িছে এইটো কি হ'ব সমান্তৰাল প্ৰগতি হ'ব কোৱেশ্চন নম্বৰ 2 and 3 2 3 4 এটা যদি তোমালোকে চোৱা 2 3 4 তেতিয়াহ'লে তোমালোকে ঘৰত কৰি চাবা এইটো
কৈছে তোমালোকে নিজে উলিয়াবা আৰু সমান্তৰাল পদ্ধতি আছে নে নাই question number 2 write first four terms of the AP when the first term A and the common difference D are given as follows তোমাৰ question number 2 সমান্তৰাল পদ্ধতি প্ৰথম চাৰিটা পদ উলিয়াব লাগে যাৰ প্ৰথম পদ A equal 10 দিয়া আছে আৰু D সাধাৰণ অন্তৰত 10 দিয়া আছে তো আমি পদ্ধতিটো জানো কেনেকৈ উলিয়াই A plus D A plus 2D A plus 3D কৰিলে আমি পদ্ধতিটো প্ৰথম চাৰিটা পদ পাই যাম এইটো 10 তাৰপিছত হ'ব 20 তাৰপিছত 30 তাৰপিছত 40 হয়নে question number 2 A equal -2 D equal 0 D equal 0 means কি এটো বঢ়াও নাই কমাও নাই তো -2 plus 0 -2 পাম again -2 পাম again -2 পাম তো প্ৰগতিটো -2, -2, -2, তেনেকুৱা হ'ব question number 3 equal 4 D equal -3 D equal -3 মানে কি the sequence is decreasing মানে এটো প্ৰগতিটো কমি কমি গৈ আছে first to whole 4 then 4 minus 3 is 1 1 minus 3 is কেন -2 হ'ব -2 minus 3 is -5 হ'ব প্ৰগতিটো আমি জানে ধৰণে পাই যাম এইকেইটা তোমালোকে কৰিবা next question number 3 for the following AP write the first term and the common difference so first term ইয়াত দেখা 3 হয় এটো 3 common difference উলিয়াব হলে 1 ৰ পৰা 3 minus কৰিলে 1 minus 3 is -2 এইটোৱে হ'ল common difference question number 2 যদি চাওঁ first term is -5 and the common difference is -1 minus -5 so -1 plus 6 equal to 5 is up এইটোৱে হ'ল sorry -1 minus -5 -5 মানে plus 5 so -1 plus 5 is 4 এইটো হৈ যাব 4 বা ইয়াতে চালে হ'ব 7 minus 3 is 4 এইটো common difference 4 তেনেকৈ আমি question number 3 and 4 কৰিব পাৰিম তোমালোকে ঘৰত ট্ৰাই কৰি চাবা এতিয়া which of the following are APs AP হয় না নহয় সমান্তৰাল প্ৰগতি হয় না নহয় আৰু যদি হয় তেন্তে তাৰ প্ৰথম পদ উলিয়াব নালাগে সাধাৰণ অন্তৰ উলিয়াব লাগে আৰু তাৰ ইয়াৰ পিছৰ তিনিটা পদ উলিয়াব লাগে প্ৰথম পদ 2 সাধাৰণ অন্তৰ কিমান হ'ব ইয়াত 2 কে বাঢ়িছে সৰি এটা 2 ইয়াত বাঢ়িছে ইয়াতে 4 বাঢ়িলে এটা 8 বাঢ়িলে এইটো সমান্তৰাল প্ৰগতি নহয় this is not সমান্তৰাল প্ৰগতি arithmetic progression নহয় okay then next তুমি চাব পাৰা এইটো question number 4 -10 -6 মানে +4 হ'ল ইয়াত -6 ওলালে আকৌ +4 দিলো -2 ওলালে আকৌ +4 দিলো 2 ওলালে that means এইটো সমান্তৰাল প্ৰগতি হয় +4 কে বাঢ়ি গৈ আছে question number 5 3 plus √2 3 plus 2 √2 3 plus 2 3 √2 এনেধৰণে এটোৰ পৰা এটো মাইনাস কৰিলে 3 কেনসেল √2 ওলাব এটোৰ পৰা এটো মাইনাস কৰিলে 3 কেনসেল 2 √2 minus √2 is √2 and এটো মাইনাস এটো কৰিলে 3 কেনসেল 2 3 √3 পৰা 3 √2 পৰা 2 √2 গলে √2 ওলাব তে আমি কি প্ৰতিবাৰে কি পাম সমান্তৰাল যেটো সাধাৰণ অন্তৰ এটো √2 পাই আছো গতিকে এটো সমান্তৰাল প্ৰগতি হয় আৰু ইয়াৰ পিছৰ পদকেইটা উলিয়াব হলে ইয়াৰ পিছৰ তিনটা কিমান হ'ব a plus 4 √2 3 plus 4 √2 3 plus 5 √2 3 plus 6 √2 এনেধৰণে হ'ব এটা এইকেইটা কোৱেশ্চন সাধাৰণ তোমালোকে ঘৰত কৰি চাবা কোৱেশ্চন নম্বৰ 10 a 2a 3a 4a এটো সাধাৰণ অন্তৰ a হৈ থাকিব কাৰণ a কে বাঢ়ি গৈ আছে এৰ সমান্তৰাল প্ৰগতি হয় ইয়াৰ পিছৰ এটা 5a 6a 7a কিন্তু কোৱেশ্চন নম্বৰ 11 যদি চাও আমি a s per a cube a 4 এটো কোনো যোগ কৰিলে বা বিয়োগ কৰিলে s per a cube a 4 নোলায় পূৰণ কৰিলে ওলাব গতিকে এটো সাধাৰণ অন্তৰ এর সমান নহয় গতিকে এটো সমান্তৰাল প্ৰগতি নহয় এটা nth টাৰ্ম অফ এন এপি এটো ইতিমধ্যে মই তাক কৈ আহিছো nth টাৰ্ম কি এটো দেখাইছিলো nth টাৰ্ম এটো nth টাৰ্ম an equal a plus n minus 1 d তাতে আমি এখন এটো পাম উদাহৰণটো চাই লওঁ question number 2 find the 10th term of the AP this 2 7 12 প্ৰথম পদ a equal to 2 সাধাৰণ অন্তৰ 7 minus 2 is 5 and n is equal to 10 the formula to বহাই দিছো an equal to a plus n minus 1 into d a 10 so 2 plus 10 minus 1 into 5 that means 10 minus 1 is 9 9 into 5 is 45 2 plus 45 is 47 10th term to ওলাই গল তেনেধৰণে আমি কৰিব পাৰো question number আমি exercise 5.2 plus চাওঁ 5.2 এখন টেবুল আছে এই টেবুলখন ফিল আপ কৰিব লাগে a d n a n দিয়া আছে এই ধৰণে যেটো মিসিং টাৰ্ম আছে সেই মিসিং টাৰ্ম আমি ফাইন্ড কৰিব লাগে এতিয়া ফাৰ্স্ট 8 7 3 8 a n কেনে কৰিলে by using
formula এইটো a equal to 7 a n equal to এইটো formula বহাই দিলে আমি 28 পাম that means correct option is 28 খালি ঠাই question number 2 minus 18 2 10 0 এই 2 টো আমি মিসিং হৈ আসলে বাকি কিটা পদ দিয়া আছে a n equal to formula ইউজ কৰিলো 0 পালো এটো পালো তোমাৰ দেখিবা minus 18 টো ইফালে আনিলো এটো 90 হল তো ডিভাইড কৰিলে 2 ওলালে তো correct option is 2 আৰু ইয়াতে তেনেকৈ মিসিং টার্ম 46 আছে ফার্স্ট টার্ম টো উলিয়াব লাগে ফার্স্ট টার্ম question number 3 ফার্স্ট টার্ম আমি নাজানো এটা দিয়া আছে ইয়াৰ পৰা আমি উলিয়াব লাগে এটা ফৰ্মুলা ব্যৱহাৰ কৰিব লাগে an equal to a plus n minus 1 to d তো minus 5 an মানে minus 5 অন্তিম পদ a plus 18 minus 1 means 17 into minus 3 is minus 51 এফালে গুছি যাব a equal to 46 পাম so ইয়াত আমি 46 বহাই দিম তেনে ধৰণে আমি কোৱেশ্চন খিনি কৰিব পাৰো question number 2 choose the correct choice in the following and justify the correct choice to উলিয়াব লাগে 30th term of the AP 10 7 4 the তো সমান্তৰাল পদ্ধতিটো দিয়া আছে 30th term টো উলিয়াব লাগে 30th term টো আমি কেনেকৈ উলিয়াম এটো a30 a plus 29 d হবে a মানে 10 দিয়া আছে এটো আৰু d মানে এটো কমি গৈ আছে 10 7 4 তো কিমান কমিছে 3k কমিছে 3k কমাৰ -3 হবে d equal to -3 decreasing হৈছে এটো আমি বহালো -77 পালো so correct option is c then question number 2 to কেনেকুৱা আসলে 11th term of the AP -3 disease the first term is -3 আৰু সাধাৰণ অন্তৰটো আমি উলিয়াই চাম কেনেকৈ পাম সাধাৰণ অন্তৰ d equal to minus of minus 3 minus 3 means plus 3 এটো কৰিলে আমি পাম 5/2 n equal to 11 term বুলি কৈ দিছিল an মানে আমি বহাই দিলো and বহাই দিওঁতে আমি 2 5 10 5 5 25 25 minus 3 is 22 so correct option is b আমি তেনেকৈ পাই গলো the next আমি missing term উলিয়াব লাগে in the following APs and the missing term in the boxes উলিয়াব লাগে যাতে আমি কি পাম 2 first to 2 26 মানে এটো a বুজায় এটো a plus d এটো a plus 2d first term second term third term okay এটো তো ইয়াৰ first term to 2 and the last term is sorry eto third term is 26 third term is 26 the a3 equal to 26 the a plus 3 minus 1 to d equal to 26 a means 2 plus 2d is equal to 26 2 to ইফালে গুচি যাব 24 পাম so 2d equal to 24 d equal to 12 the missing term is eto a2 asle eto second term a2 is a plus d 2 plus 12 is 14 okay question number 5 to কৰিছো eto first term missing on the second term and sixth term so second term means a2 is 38 a plus d is 38 a6 is minus 22 that means a plus 5d is minus 22 equation 1 and 2 numbering কৰিছো আমি এটো আমি সলভ কৰিব লাগিব 2 minus 1 কৰিম equation 2 minus equation 1 এটো কৰিলে কি হ'ব এনেকৈ ব্ৰেকেট দিব লাগিব দেই the right side টো তেনেকৈ minus হ'ব minus 22 minus 38 তেটো ব্ৰেকেট যদি আমি খুলি দিও minus a minus d হ'ব এটো a cancel 5d minus d is 4d এটো minus 60 d equal to minus 15 তে এই d এর মানটো আমি either 1 or 2 কোনবা এটা বহাই দি এই ভ্যালু আমি 53 পাইছো then তোমাৰ মিসিং টার্মস কিটা মই লিখি দিছো কেনে ধৰণে পালো a equal to 53 আৰু first term to 53 পালো আৰু a3 third term missing asle that means a plus 2d a আৰু d ভ্যালু পুট কৰি 23 পাইছো a4 a plus 3d a আৰু d ভ্যালু পুট কৰি 8 পালো a5 a plus 4d a আৰু d ভ্যালু পুট কৰি -7 পালো so these are the missing terms okay তো আমি আমাৰ question solve কৰা আজি মই ইমানত কৰিছো next class আমি পিছৰখিনি